ষ্টেট বেংক অফ ইণ্ডিয়াই 5008টা জুনিয়ৰ এছ'চিয়েটৰ ভেকেঞ্চি ৰিলিজ কৰিছে আৰু এই ভেকেঞ্চিত যিকোনো ষ্ট্ৰীমত গ্ৰেজুৱেট হোৱা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব আৰু আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম কেনেদৰে আপুনি এপ্লাই কৰিব পাৰিব আৰু ষ্টেপ বাই ষ্টেপ প্ৰচেছ আপোনালোকক দেখুৱাই দিম কেনেদৰে এপ্লাই কৰিব লাগিব সো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ সো পোষ্টটোৰ কাৰণে এপ্লাই কৰাৰ আগতে আপুনি পোষ্টটোৰ বিষয়ে ডিটেইলছ জানিব লাগিব আৰু ডিটেইলছ জনাৰ কাৰণে ডেসক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি আপুনি এইটো পেজত আহিব পাৰিব আৰু য'ত গোটেইখিনি ডিটেইলছ দিয়া আছে এইটো ভিডিঅ'ত যেহেতু মই ষ্টেপ বাই ষ্টেপ প্ৰচেছ আপোনালোকক দেখুৱাইহে দিম সো ইয়াতে মই বিশেষ আলোচনা নকৰোঁ সো ইয়াতে সিলেকশ্যন প্ৰচেছ সিলেবাছ গোটেইখিনি বস্তু দিয়া আছে যদি আপুনি ইচ্ছা কৰে এইখিনি গোটেইখিনি চাব পাৰে সো এপ্লাই কৰাৰ কাৰণে এপ্লাই লিংকটোত ক্লিক কৰিলোঁ আৰু ক্লিক কৰাৰ পিছত নতুন এটা পেজত আহি যাম য'ত আমি এপ্লাই কৰিব লাগিব আৰু ইয়াতে থকা ক্লিক হিয়াৰ ফৰ নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰিম আৰু ইয়াতে ক্লিক কৰাৰ পিছত আপুনি নতুন এপ্লিকেশ্যন ফৰ্মখনত আহি য'ত ইয়াতে 6টা ষ্টেপ দিয়া আছে প্ৰথম ষ্টেপত বেছিক ডিটেইলছ ছেকেণ্ড ষ্টেপত ফটো এণ্ড ছিগনেচাৰ আপলোড থাৰ্ড ষ্টেপত ডিটেইলছ আছে ডিটেইলছৰ ভিতৰত আপোনাৰ বেছিক ডিটেইলছ থাকিব তাৰপিছত এডুকেশ্যনেল কোৱালিফিকেশ্যন ডিটেইলছ থাকিব তাৰপিছত প্ৰিভিউ কৰিব লাগিব আৰু প্ৰিভিউ কৰাৰ পিছত আপুনি ডকুমেণ্টছ আপলোড কৰিব লাগিব আৰু লাষ্ট ষ্টেপটো হ'ল আমাৰ পে'মেণ্ট গোটেইখিনি বস্তু হৈ যোৱাৰ পিছত আপুনি পে'মেণ্ট কৰিব লাগিব আৰু কোন কেটেগৰীত কিমান পে'মেণ্ট কৰিব লাগিব এইটোও যদি জানিব বিচাৰে ডেসক্ৰিপশ্যনত থকা লিংকত গ'লে গোটেইখিনি বস্তু জানিব পাৰিব ফাৰ্ষ্ট ষ্টেপৰ বেছিক ডিটেইলছত আপুনি ফিল কৰিব লাগিব নাম ফোন নম্বৰ আৰু ইমেইল আইডি আৰু নামটো আপুনি দুবাৰ কৰিব লাগিব অৰ্থাৎ প্ৰথমতে এবাৰ কৰিব লাগিব তাৰপিছত কনফাৰ্ম কৰিব লাগিব ঠিক তেনেদৰে ফোন নম্বৰটোও দুবাৰ দিব লাগিব আৰু ইমেইলটোও দুবাৰ দিব লাগিব আৰু এইটো এটা সুবিধাহে হৈছে কাৰণ বহুতৰে এণ্ডৰে ফিল আপ কৰাৰ সময়ত এটা দুটা আখৰ উল্টা পাল্টা হৈ যায় ভুল হৈ যায় সো ইয়াতে দুবাৰ যেতিয়া টাইপ কৰা হ'ব যদি এবাৰ ভুল হয় এবাৰ শুদ্ধ হয় তেতিয়াহ'লে মিছমেচ হ'লে ছাবমিট নহ'ব সো ছেকেণ্ড ষ্টেপত আপুনি ফটো আৰু ছিগনেচাৰ আপলোড কৰিব লাগিব আৰু ফটো আৰু ছিগনেচাৰৰ সাইজটো ধৰি দিয়া আছে আৰু সেইমতে আপুনি আপলোড কৰিব লাগিব 20 KB পৰা 50 KB ফটো আৰু 20 KB তলত ছিগনেচাৰ থাৰ্ড ষ্টেপত আপুনি ফিল কৰিবলৈ পোৱা আপোনাৰ বেছিক ডিটেইলছৰ ভিতৰত আপোনাৰ এড্ৰেছ গাৰ্জেন ডিটেইলছ লগতে এক্সাম চেণ্টাৰ আপোনাৰ কাষ্ট এই গোটেইখিনি বস্তু ফিল আপ কৰিব লাগিব যদি আপুনি ফৰ্ম ফিল আপ কৰোঁতে যিকোনো অসুবিধা পায় আপুনি কমেণ্ট কৰক আমি নিশ্চয় আপোনালোকক সহায় কৰিম যিকোনো পদ্ধতিৰে আপোনালোকক সহায় কৰিম ফৰ্মখন ফিল আপ কৰি আপুনি ভেলিডেট কৰিব যদি কিবা ভুল হয় কিবা ৰৈ যায় তেতিয়াহ'লে আপোনাক দেখুৱাই দিব সো ভেলিডেট কৰাৰ পিছত আপুনি সেইখিনি শুদ্ধ কৰি সেভ নেক্সট কৰিব এইবাৰ আপুনি ফিল কৰিব লাগিব আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন যিখিনি এজেঞ্চিয়েল কোৱালিফিকেশ্যন আছে সেইখিনি ফিল আপ কৰিব কিবা এক্সট্ৰা কোৱালিফিকেশ্যন থাকিলে সেইখিনিও ফিল আপ কৰিব তাৰপিছত আপুনি ৱৰ্ক এক্সপিৰিয়েঞ্চ যদি আছে আপোনাৰ তেতিয়াহ'লে এমপ্লয়াৰ নেম কিমানৰ পৰা কিমানলৈ আপুনি আছিল সেইখিনি ডিটেইলছ ভৰিব লাগিব আৰু তাৰপিছত আপুনি ভৰিব লাগিব লেংগুৱেজ কি আপোনাৰ প্ৰফিচিয়েঞ্চি আছে সেইখিনি আৰু এইখন সেভ নেক্সট কৰাৰ পিছত আপোনাৰ প্ৰিভিউ পেজটো আহিব আৰু ইয়াতে যদি আপুনি কিবা ভুল পায় তেতিয়াহ'লে আপুনি শুদ্ধ কৰিব পাৰিব আৰু এইটো পেজৰ পিছত যদি ছাবমিট কৰাৰ পিছত আপুনি কোনো ভুল থাকিলেও শুদ্ধ কৰিব উপায় নাই সো ইয়াতে গোটেইখিনি বস্তু আপুনি ভালদৰে চাব চোৱাৰ পিছত ইয়াতে এগ্ৰিড 3টা টিক মাৰ্ক দি আপুনি ইয়াতে ছাবমিটত ক্লিক কৰিব আৰু ছাবমিট কৰাৰ পিছত আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন ছাবমিট হৈ গ'ল এতিয়া আপোনাৰ নেক্সট ষ্টেপটো থাকিব আপোনাৰ আপুনি ডকুমেণ্টছ আপলোড কৰিব লাগিব আৰু তাৰপিছত আপুনি পে'মেণ্টটো কৰিব লাগিব আৰু আপোনাৰ পে'মেণ্ট কিমান হ'ব আপোনাৰ এই প্ৰিভিউ এপ্লিকেশ্যনত আহি যাব ইয়াতে দেখা হৈছে ইয়াতে এপ্লিকেশ্যন ফিখিনিও দিয়া আছে সো এইখিনি আছিল ফৰ্ম ফিল আপৰ ষ্টেপ বাই ষ্টেপ প্ৰচেছ সো যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰক শ্বেয়াৰ কৰক নিজৰ বন্ধুবৰ্গৰ লগত আৰু যদি আপুনি আমাৰ চেনেলৰ নিউ ভিডিঅ'ৰ চায় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব জয় আই অসম জয় হিন্দ